নমস্কাৰ, মোৰ নাম পিংকী শইকীয়া, ঘৰ নগাঁও চাপানালা। হয়, আমাৰ বিশেষভাৱে সক্ষমসকলৰ বাবে সমাজ কল্যাণ বিভাগৰ জৰিয়তে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত ৫১৩টা পদৰ বাবে গ্ৰেড ফ'ৰৰ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছিল। সেই পৰীক্ষাত মই সৰ্বমুঠ ২৭ নম্বৰৰ ভিতৰত ২০ পইণ্ট পাই সুখ্যাতিৰে উত্তীৰ্ণ হওঁ যদিও মোৰ নামটো ব্লাইণ্ড এণ্ড ল' ভিজন কেটেগৰীৰ পৰিৱৰ্তে লোকমটৰৰ কেটেগৰীত আহিছিল। আৰু মই যিহেতুকে এগৰাকী ব্লাইণ্ড ছোৱালী হয় আৰু মোৰ সকলোখিনি এপ্লাই কৰিছোঁ, এপ্লিকেশ্যন ফৰ্ম, এডমিট সকলোতে সেয়া সঠিকভাৱে উল্লেখ আছে। আৰু সেইবাবে মই প্ৰথম যি মেৰিট লিষ্ট ওলাইছিল তাৰপিছত মই গুৱাহাটী ইউনিভাৰ্চিটিলৈ গৈছিলোঁ, আবেদন জনাইছিলোঁ যে মোৰ নামটো সংশোধন কৰি ব্লাইণ্ড এণ্ড ল' ভিজন কেটেগৰীত অন্তৰ্ভুক্ত কৰে যেন। তাৰপিছতে ভাবিছিলোঁ, তেওঁলোকে ক'লে যে ৱেবছাইটত চাই থাকিবা, এইটো সংশোধন হৈ যাব। এইটো মে' মাহৰ এপ্ৰিলৰ 26 তাৰিখে দিছিলে, 2022 বৰ্ষৰ ফাৰ্ষ্ট মেৰিট লিষ্ট ওলাইছিল। হয়, ওলাইছিল। হয়, মই ওলোৱাৰ পিছতে গৈছিলোঁ, তাৰ ১ সপ্তাহমানৰ ভিতৰতে মই ইউনিভাৰ্চিটিলৈ গৈছিলোঁ। তেওঁলোকেও আশ্বাস দিছিল যে এইটো সংশোধন কৰা হ'ব, ৱেবছাইটত চাই থাকিবা। কিন্তু যোৱা ডিচেম্বৰ ৪ তাৰিখে 2022 শেহতীয়াকৈ আছাম ট্ৰিবিউনত ফাইনেল মেৰিট লিষ্টখন ওলাল, কিন্তু তাত দেখিবলৈ পালোঁ যে মোৰ নামটো অহা নাই। কিন্তু মোতকৈ কম পইণ্ট পোৱা 19.5 পোৱাৰ নামো তাত অন্তৰ্ভুক্ত হৈ আছে। তাৰ দ্বাৰা মই এইটো অনুমান কৰিব পাৰিলোঁ যে মোৰ নামটো নিশ্চয়কৈ সংশোধন কৰা নহ'ল, নহ'লে মোৰ নামটো তাত থাকিলেহেঁতেন। হয় হয়, তাৰ ২দিনমান পিছতে মই দিছপুৰলৈ গৈছিলোঁ, সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰী মহোদয় পীযুষ হাজৰিকাৰ ওচৰলৈ গৈছিলোঁ, তেখেতকো আবেদন জনাইছিলোঁ। তেখেতে চাম বাৰু ক'লে, কিন্তু যিহেতুকে কালিৰ পৰা মেডিকেলো হ'ব, সময়ো চমু চাপি আহিছে, গতিকে তেখেতক যিহেতুকে অকল আবেদন, তাৰপিছত আৰু এবাৰ গৈছিলোঁ, লগ নাপালোঁ। সেয়েহে আজি মই আপোনালোকৰ ওচৰলৈ আহিবলগীয়া হৈছে। নিশ্চয়কৈ এইটো যিহেতুকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনতে সকলোখিনি হৈছিল, হয়তো তেওঁলোকৰ ত্ৰুটিৰ বাবে মই আজি মোৰ প্ৰাপ্যৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল বুলি মই অনুধাৱন কৰিছোঁ। হয়, পালোঁ। হয়, তেখেতে চাম বাৰু কৈছিলে, আজিৰ পৰা প্ৰায় ২সপ্তাহৰ আগত গৈছিলোঁ, কিন্তু ঘপককৈ তেওঁলোকক লগ পোৱাটো সম্ভৱ নহয় আমি এনেদৰে গ'লে। সেইবাবে মই মুখ্যমন্ত্ৰী মহোদয়লৈ কাতৰ অনুৰোধ জনাইছোঁ যাতে তেখেতে এটি মোৰ সকলোখিনি যোগ্যতাৰ ভিত্তিতহে মই আজি সংবাদ মাধ্যমৰ কাষ চাপিবলৈ বাধ্য হৈছোঁ, মোৰ এয়া প্ৰাপ্য। সেয়ে তেখেতলৈ মোৰ অনুৰোধ, তেখেতে যাতে মোৰ সকলোখিনি চালি জাৰি চাই মোক মোৰ প্ৰাপ্যটি পোৱাত সহায় আগবঢ়ায়, সেয়াই মই তেখেতলৈ কাতৰ আহ্বান জনাইছোঁ, মোক যেন সহায় কৰে তেখেতে।